নমস্কাৰ চদাৰ বন্ধু বান্ধৱীসকল ইতিমধ্যে যিহেতু এছ এছ এ কণ্টেক্সুৱেল আৰু ষ্টেট পুল শিক্ষকসকলৰ কাৰণে এই ৰেগুলাৰৰ এডভাৰ্টাইজমেণ্ট প্ৰকাশ পাইছে আৰু যদি আপুনি এজন এল পি স্কুলৰ শিক্ষক আৰু এল পি স্কুলৰ শিক্ষক হিচাপে যদি বৰ্তমান আপুনি এছ এছ এ কণ্টেক্সুৱেল আৰু ষ্টেট পুলৰ যি হিচাপে কৰ্মৰত হৈ আছে আপুনি যদি আজি এপ্লাই কৰে এপ্লাই কৰাৰ পিছত যদি আপুনি ৰেগুলাৰ হয় ৰেগুলাৰ হ'লে প্ৰথম মাহত আপুনি কিমান টকা দৰমহা পাবৰ কাৰণে সক্ষম হ'ব আজিৰ ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক ক'বৰ কাৰণে চেষ্টা কৰিম আমাৰ এল পি স্কুলত গ্ৰেড পে' তিনিটা বৰ্তমান চলি আছে এটা হৈছে সাত হাজাৰ চাৰিশ এটা হৈছে ছয় হাজাৰ আঠশ আৰু এটা হৈছে ছয় হাজাৰ দুশ সাত হাজাৰ চাৰিশ সেইসকল শিক্ষকে গ্ৰেড পে' পাবৰ কাৰণে সক্ষম হয় যিসকল ট্ৰেইন গ্ৰেজুৱেট অৰ্থাৎ ট্ৰেইনিং আছে ডি এল এড বা বি এড আৰু তেওঁলোক গ্ৰেজুৱেট হয় তাৰপিছত ছয় হাজাৰ আঠশ টকা সেইসকল শিক্ষকে পাবৰ কাৰণে সক্ষম হয় ট্ৰেইন আণ্ডাৰ গ্ৰেজুৱেট অৰ্থাৎ তেওঁলোকৰ এই ট্ৰেইনিং আছে কিন্তু আণ্ডাৰ গ্ৰেজুৱেট অৰ্থাৎ গ্ৰেজুৱেচন নাই আৰু যিসকলৰ আন ট্ৰেইন টিচাৰ আছে তেওঁলোকে ছয় হাজাৰ দুশ টকা গ্ৰেড পে' পাবৰ কাৰণে সক্ষম হয় গতিকে আজিৰ ভিডিঅ'টোৰ জৰিয়তে এজন এল পি স্কুলৰ ট্ৰেইন গ্ৰেজুৱেট শিক্ষক অৰ্থাৎ যিসকলৰ ট্ৰেইনিং আছে আৰু গ্ৰেজুৱেশ্যন আছে সাত অৰ্থাৎ সাত হাজাৰ চাৰিশ টকা গ্ৰেড পে' পাবৰ কাৰণে সক্ষম হয় তেওঁ কিমান টকা প্ৰথম মাহত দৰমহা পাবৰ কাৰণে সক্ষম হ'ব ক'বৰ কাৰণে চেষ্টা কৰিম ভিডিঅ'টো যিমান পাৰি সিমান আগলৈকে ফৰৱাৰ্ড কৰিব সকলোৱে যাতে কথাখিনি গম পাবৰ কাৰণে সক্ষম হয় ছাৰ বাইদেউসকল এছ এছ এ কণ্ট্ৰেকচুৱেল আৰু ষ্টেট পুলৰ শিক্ষকসকলে প্ৰথম মাহৰ ৰেগুলাৰ হ'লে দৰমহা কিমান পাব সেই কথাটো বিতংকৈ এতিয়া ক'বৰ কাৰণে চেষ্টা কৰিম মই মোৰ ইয়াৰ আগৰ ভিডিঅ'ত এম ই স্কুলৰ শিক্ষক এজনে অৰ্থাৎ আপাৰ প্ৰাইমাৰী স্কুলৰ শিক্ষক এজনে কিমান দৰমহা পাব প্ৰথম মাহত সেই বিষয়ে জনাইছিলোঁ আজি মই এল পি স্কুলৰ গ্ৰেজুৱেট শিক্ষক এজনে কিমান দৰমহা পাব সেই কথাটো জনাবৰ কাৰণে চেষ্টা কৰিম যদিওবা এম ই স্কুলত তিনিটা কেটেগৰীৰ শিক্ষক থাকে অৰ্থাৎ তিনিটা কেটেগৰীৰ গ্ৰেড পে' পোৱা শিক্ষক বৰ্তমান আছে সাত হাজাৰ চাৰিশ ছয় হাজাৰ আঠশ আৰু ছয় হাজাৰ দুশ কিন্তু আজিৰ ভিডিঅ'টোৰ জৰিয়তে যিসকলে গ্ৰেজুৱেট স্কেল পায় ইতিমধ্যে ছুপ্ৰিম ক'ৰ্টৰ পৰা যিহেতু এটা অৰ্ডাৰ ইতিমধ্যে প্ৰকাশ পাইছে যে ঈশ্বৰীয়া হাই কৰ্টৰ পৰা যে তেওঁলোকে সাত হাজাৰ চাৰিশ টকাই পাব গ্ৰেজুৱেট এই গ্ৰেজুৱেটসকলে সাত হাজাৰ চাৰিশ টকা গ্ৰেড পে' পাব গতিকে যিসকল ট্ৰেইন গ্ৰেজুৱেট এল পি স্কুলৰ যিসকল ট্ৰেইন গ্ৰেজুৱেট আছে যিসকলে সাত হাজাৰ চাৰিশ টকা গ্ৰেড পে' পাবৰ কাৰণে সক্ষম হয় তেওঁলোকে যদি বৰ্তমানৰ চাকৰিটো বাদ দি নতুনকৈ প্ৰকাশ পোৱা এডভাৰ্টাইজমেণ্টটোত তেওঁলোকে এপ্লাই কৰি জইন কৰে আৰু তেতিয়াহ'লে তেওঁলোকে কিমান টকা পাব সেইটো জানিবৰ কাৰণে এতিয়া আপোনালোকে চেষ্টা কৰক এল পি স্কুলৰ যিহেতু তেখেত এজন শিক্ষক এল পি স্কুলৰ শিক্ষক হ'লে তেখেতসকলৰ এই আমাৰ যিটো এই পে' বেণ্ট থাকিব পে' বেণ্ট চৈধ্য হাজাৰৰ পৰা আৰম্ভ হয় সত্তৰ হাজাৰলৈকে আৰু গ্ৰেড পে'টো হ'ব তেওঁলোকৰ ট্ৰেইন গ্ৰেজুৱেট হ'লে সাত হাজাৰ চাৰিশ গতিকে তেওঁলোকৰ দুটা যুগ হ'লে বেছিক পে' হ'বগৈ তেওঁলোকৰ একৈছ হাজাৰ চাৰিশ আৰু আমি জানো বৰ্তমান যিহেতু আমাৰ ডি এ পঞ্চাছ শতাংশ আছে আৰু আমাৰ এই ডি এটো ইয়াৰ ওপৰত ভিত্তি কৰি উলিওৱা হ'ব এতিয়া আমি গ্ৰছ চেলাৰীটো উলিয়াবৰ কাৰণে চেষ্টা কৰিম এই এল পি স্কুলৰ ট্ৰেইন গ্ৰেজুৱেট শিক্ষক এজনৰ গ্ৰছ চেলাৰী কিমান হ'ব আপোনালোকে চাবৰ কাৰণে চেষ্টা কৰক যিহেতু তেখেতৰ বেচিক পে' দুহেজাৰ এই একৈছ হাজাৰ চাৰিশ হৈছে গতিকে দিয়ে তাৰ ওপৰত আমি ফিফটি পাৰ্চেণ্ট উলিয়ালে দহ হাজাৰ সাতশ টকা হ'ব তেখেতৰ বেচিক পে' আৰু হাউচ ৰেণ্টটো আমি উলিয়াম ছেভেন পাৰ্চেণ্ট হাউচ ৰেণ্টটো অৱশ্যে টেন পাৰ্চেণ্ট টুৱেলভ পাৰ্চেণ্ট আৰু ফিফটিন পাৰ্চেণ্ট এনেকুৱা ধৰণৰ চাৰিটা পৰ্যায়ত পায় গতিকে আমি মিনিমাম ছেভেন পাৰ্চেণ্ট হাউচ ৰেণ্ট পোৱাটো যিহেতু ফিক্স হয় সকলো কৰ্মচাৰীয়ে ছেভেন পাৰ্চেণ্ট হাউচ ৰেণ্ট পাবহে গতিকে মই আমি ছেভেন পাৰ্চেণ্ট উলিয়াইছোঁ ইয়াৰ ওপৰত ভিত্তি কৰি আপুনি কোন ঠাইত চাকৰি কৰে মহানগৰত কৰে এনে নগৰত কৰে তাৰ ওপৰত ভিত্তি কৰি আপোনালোকৰ এই হাউচ ৰেণ্টটো আপোনালোকে পাব গতিকে হাউচ ৰেণ্ট ছেভেন পাৰ্চেণ্ট হ'লে ওৱান ফ'ৰ নাইন এইট হ'ব আৰু মেডিকেল এলাৱেঞ্চটো আমাৰ ফিক্স হয় এতিয়া এই চাৰিটা যোগ কৰিলে আমাৰ গ্ৰেণ্ড ট'টেলটো গ্ৰথ চেলাৰী বুলি কোৱা হয় গ্ৰথ চেলাৰীটো হ'ব এল পি স্কুলৰ ট্ৰেইন গ্ৰেজুৱেট শিক্ষক এজনৰ চৌত্ৰিছ হাজাৰ এশ আঠানব্বৈ টকা এতিয়া এইটো হ'ল গ্ৰথ চেলাৰী এতিয়া ডিডাকশ্যনটো কিমান হ'ব ডিডাকশ্যনটো প্ৰথমতে আমাৰ এন পি এছত কাট খায় বৰ্তমান টেন পাৰ্চেণ্ট গতিকে ডিডাকশ্যনটো এন পি এছটো উলিয়াব লাগিলে আমি কি কৰিব লাগে বেছিক পে' আৰু ডি এ যোগ কৰিব লাগে আৰু বেচিক পে' আৰু ডি এৰ ওপৰত ভিত্তি কৰি আমাৰ এন পি এছটো কেলকুলেশ্যন কৰা হয় বেছিক পে' যিহেতু একৈছ হাজাৰ চাৰিশ টকা আছে আৰু দিয়ে যিহেতু আমাৰ দহ হাজাৰ সাতশ টকা আছে গতিকে দুটা যোগ কৰাৰ পিছত আমাৰ ট'টেল হ'ব বত্ৰিছ হাজাৰ এশ টকা এতিয়া এই বত্ৰিছ হাজাৰ এশ টকাৰ ওপৰত টেন পাৰ্চেণ্ট আমাৰ এন পি এছৰ এই কাট খাব কিন্তু নতুন কেবিনেট এই চৰি আমাৰ বাজেটত চৈধ্য পাৰ্চেণ্ট দিয়া হৈছে এইটো পৰৱৰ্তী পৰ্যায়ত আহিব কিন্তু এতিয়ালৈকে যিহেতু হোৱা নাই গতিকে আমাৰ ট'টেল ডিডাকশ্যন কিমান হ'ব আপোনালোকে চাবৰ কাৰণে চেষ্টা কৰক এন পি এছটো আমাৰ এই বেচিক পে' আৰু দিয়ে টেন পাৰ্চেণ্ট হ'লে হ'ব তিনি হাজাৰ দুশ দহ টকা পি টেক্স পাৰ্চনেল টেক্স বুলি কোৱা হয় পাৰ্চনেল টেক্সটো আমি দুশ আঠ টকা প্ৰত্যেক মাহতে চৰকাৰক দিব লাগে অৰ্থাৎ আমি যে চাকৰি কৰি আছোঁ তাৰ কাৰণে এটা টেক্স দিব লাগে দুশ আঠ টকা কৰি আৰু জি আই এছ দুশ টকা জি আই এছ মানে হৈছে গ্ৰুপ ইঞ্চুৰেঞ্চ স্কীম জি এছটো হৈছে প্ৰত্যেক মাহতে আমি দুশ টকাকৈ দিব লাগে আমি যিহেতু থাৰ্ড গ্ৰেডৰ কৰ্মচাৰী হয় আমি দুশ টকাকৈ দিব লাগে ফ'ৰ্থ গ্ৰেড হ'লে এশ টকাকৈ দিব লাগে আৰু তাৰ ওপৰত হ'লে এই ছেকেণ্ড গ্ৰেড আৰু ফাৰ্ষ্ট গ্ৰেড হ'লে তেওঁলোকৰ আৰু বেলেগ হয় তিনিশ আৰু চাৰিশ টকা হয় গতিকে জি এছ মানে হৈছে গ্ৰুপ ইঞ্চুৰেঞ্চ স্কীম আপোনাৰ যদি চাকৰিৰ কালত মৃত্যু হয় আপুনি যিহেতু দুশ টকা প্ৰত্যেক মাহতে কাটে আপোনাৰ নমিনীয়ে দুই লাখ টকা এটা পাব এইটো হৈছে গ্ৰুপ ইঞ্চুৰেঞ্চ স্কীম আপোনাৰ এই যদি মৃত্যু নহয় তেতিয়াহ'লে আপোনাৰ দুশ টকা দুশ টকা হিচাপত গোটেই বছৰটোত চৰি গোটেই চাকৰিৰ কৰ্মকালত যিমান টকা জন্মা হৈছে সেই টকাটো আৰু তাৰ লগত ফুট মূল হিচাপে ফুট হিচাপে কিবা এটা টকা যোগ হৈ আকৌ এইটো লাষ্টত আপুনি জে এছ টি পাবৰ কাৰণে সক্ষম হয় আৰু যদি কৰ্মচাৰীজনৰ মৃত্যু হয় তেতিয়াহ'লে আৰু কোনো কেলকুলেশ্যন নাই দুশ দুই লাখ টকা এটা আপুনি পাবৰ কাৰণে সক্ষম হ'ব আৰু লাষ্টত হৈছে মুখ্যমন্ত্ৰী লোকসেৱক আৰোগ্য যোজনা যাক আমি এম এম এল এছ এ ৱাই বুলি কওঁ এইটো হয়তো আপুনি কাটিবও পাৰে নাকাটিবও পাৰে কাটিব পাৰে আৰু নাকাটিব পাৰে কথাটো এনেকুৱা ধৰণৰ ইয়াক চাৰিটা কেটেগৰীত শিক্ষকসকলক ভাগ কৰা হৈছে ফাৰ্ষ্ট ক্লাছ ছেকেণ্ড ক্লাছ থাৰ্ড ক্লাছ আৰু ফৰ্থ ক্লাছ আমি যিটো থাৰ্ড ক্লাছৰ কেটেগৰী হয় থাৰ্ড গ্ৰেডৰ কেটেগৰী হয় আমাৰ দুশ পঁচিছ টকাকৈ কাট কাট কাটে ফ'ৰ্থ গ্ৰেডসকলৰ এশ পঁচিছ টকাকৈ কাটে থাৰ্ড গ্ৰেডসকলৰ তিনিশ পঁচিছ টকা আৰু ফাৰ্ষ্ট যদি ছেকেণ্ড গ্ৰেডসকলৰ দু তিনিশ পঁচিছ টকা আৰু একেবাৰে ফাৰ্ষ্ট গ্ৰেডসকলৰ চাৰিশ পঁচিছ টকাকৈ কাটে আপুনি যদি ভাবে যে কি আপোনাৰ কোনোবা এই ইঞ্চুৰেঞ্চ ইতিমধ্যে আছে আৰু আপোনাৰ কোনো প্ৰয়োজন নাই তেতিয়াহ'লে আপুনি এইটো নাকাটিব পাৰে এখন এণ্ডাৰটেকিং দিব পাৰে আৰু যদি আপুনি কাটাটো বিচাৰে প্ৰত্যেক মাহতে দুশ পঁচিছ টকাকৈ কাটিব আৰু তাৰ বিনিময়ত আপুনি যদি কোনোবা হস্পিটেলত গৈ আপুনি ভৰ্তি হৈ চিকিৎসা কৰাবলগীয়া হয় তেতিয়াহ'লে আপোনাৰ চিকিৎসাৰ বাবে যি খৰচ হৈছে তাৰ কিছু অংশ আপুনি পাবৰ কাৰণে সক্ষম হ'ব দুশ পঁচিছ টকাৰ বিনিময়ত এতিয়া গোটেইকেইটা যোগ হোৱাৰ বিনিময়ৰ পিছত তিনি হাজাৰ ছশ ওঠৰ টকা আমাৰ ট'টেল ডিডাকশ্যন হ'ল আমাৰ যিহেতু এই টেল এই খৰচ এটা হ'ল আৰু জমা এটা হ'ল এতিয়া আমাৰ নেট চেলাৰী ট'টেল জমাটোৰ পৰা ট'টেল খৰচখিনি বিয়োগ কৰি দিলে আমাৰ নেট চেলাৰী বুলি কোৱা হয় এতিয়া আমাৰ ট'টেল গ্ৰথ চেলাৰী আছিল চৌত্ৰিছ হাজাৰ এশ আঠান্নব্বৈ টকা ট'টেল ডিডাকশ্যন হ'ল তিনি হাজাৰ ছশ ওঠৰ টকা গতিকে নেট চেলাৰী হ'ব ত্ৰিছ হাজাৰ পাঁচশ আশী টকা গতিকে এই মাহত জুলাই মাহৰ পিছত আগষ্ট মাহত যদি কৰ্মচাৰীজনে আগষ্ট ছেপ্টেম্বৰত যদি কৰ্মচাৰীজনে জইন কৰে তেতিয়াহ'লে তেওঁ পঁয়ত্ৰিছ হাজাৰ পাঁচশ ত্ৰিছ হাজাৰ পাঁচশ আশী টকাৰ দৰমহা পাব কিন্তু এই ক্ষেত্ৰত এটা কথা আছে এতিয়ালৈকে যিহেতু ফিফটি পাৰ্চেণ্ট ডি এ এই ডি এটো যদি বৃদ্ধি হয় বৃদ্ধি হোৱাৰ লগে লগে কিন্তু এই দৰমহাৰ পৰিমাণটো আকৌ বৃদ্ধি হ'ব এই গতিকে এতিয়ালৈকে ডি এ বৃদ্ধি হোৱা নাই প্ৰত্যেক বছৰে আগষ্ট ছেপ্তেম্বৰত আকৌ এটা ডি এ পায় যদি সেই ডি এটো আহে তেতিয়াহ'লে এই পৰিমাণটো বাঢ়িব গতিকে চৰ্চা চাৰ বাইদেউসকল এনেকুৱা ধৰণে এই আমাৰ কৰ্মচাৰীসকলৰ দৰমহাটো কেলকুলেশ্যন কৰা হৈছে আৰু এনেকুৱা ধৰণে আপোনালোকে ছয় হাজাৰ আঠশ ছয় হাজাৰ দুশ টকা গ্ৰেড পে' পোৱা যদি কৰ্মচাৰী আছে আপোনালোকে নিজাববীয়াকৈ এইটো কেলকুলেশ্যন কৰি ল'ব পাৰিব আপোনালোকে ভিডিঅ'টো আগলৈকে ফৰৱাৰ্ড কৰিব বুলি আশা কৰিলোঁ ধন্যবাদ অভিং টুৱাৰ্চ ডিজিটেল ইউটিউব চেনেলটোৰ জৰিয়তে আমি বিভিন্ন ধৰণৰ চাকৰিৰ খবৰ বিভিন্ন ধৰণৰ এডভাৰ্টাইজমেণ্ট বিভিন্ন ধৰণৰ ইউটিউব ৰিলেটেড ভিডিঅ' প্ৰস্তুত কৰিবৰ কাৰণে চেষ্টা কৰোঁ আপোনালোকে যদি আজি পোনপ্ৰথমবাৰৰ কাৰণে এই ইউটিউব চেনেলটো চাইছে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ওচৰতে থকা বেলাইকনটো প্ৰেছ কৰি অল ন'টিফিকেশ্যন কৰি থৈ দিব